বন্ধুসকল নমস্কার, বঙ্কিম চন্দ্র বৰ্মন আছো আপোনালোকৰ লগত। আৰু আজি এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ মোবাইল কেমেৰাৰ 5টা আৰু এডিশ্যনেল কিছুমান টিপছ আৰু ট্ৰিক্ছ জনাম, আৰু যিকেইটা ব্যৱহাৰ কৰিলে আপুনিও ধুনীয়া ধুনীয়া ফটো মোবাইলেৰে তুলিবলৈ সক্ষম হ'ব। আৰু এইকেইদিন নিশ্চয় ঘৰত থাকি ব'ৰ হৈ আছে, গতিকে আপোনাৰ মোবাইলটোৰে এইকেইটা কাম যিকেইটা মই আজি এইটো ভিডিঅ'ত দেখুৱাবলৈ লৈছোঁ কৰিলে নিশ্চয়কৈ প্ৰফেচনেল গ্ৰেড বা অতি ধুনীয়া ধুনীয়া ফটো তুলিবলৈ সক্ষম হ'ব। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি এপ্ৰিচিয়েট কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু ভিডিঅ'টো চাই কেনে পাইছে, ভাল লাগিছে বেয়া লাগিছে, সকলোবোৰ কমেণ্ট বক্সত কমেণ্ট কৰি দিলে নিশ্চয় ভাল লাগিব। তেন্তে দেৰি নকৰি আৰম্ভ কৰিছোঁ। বন্ধুসকল, মোবাইলৰ কেমেৰাৰে ফটো উঠাওঁতে বা যিকোনো কেমেৰাৰে ফটো উঠাওঁতে মানুহে এটা ভুল কৰে, সেইটো যে মোবাইলৰ যিটো কেমেৰা আছে বা কেমেৰাৰ যিটো লেন্স আছে সেইটো কেতিয়াও পৰিষ্কাৰ নকৰে। আপুনি প্ৰতিবাৰেই যেতিয়া মোবাইলটো ব্যৱহাৰ কৰে আপোনাৰ হাতত থকা বিভিন্ন ক্ৰীম বা তেল বা বিভিন্ন লেতেৰা বস্তু আপোনাৰ মোবাইলৰ কেমেৰাটোত লাগি থাকে। গতিকে ফটো এটা উঠোৱাৰ আগত যদিহে আপোনালোকে মোবাইলৰ কেমেৰাটো পৰিষ্কাৰ নকৰে তেনেহ'লে ধুনীয়া ফটো কেতিয়াও নুঠিব। গতিকে প্ৰতিবাৰেই যেতিয়া আপুনি ফটো উঠাব মোবাইলৰ কেমেৰাটো আপোনাৰ চশমাৰ লগত যিটো কাপোৰ পোৱা যায় বা নাথাকিলেও গামোচাৰে হওক বা ৰুমালেৰে হওক অলপ ভালকৈ পৰিষ্কাৰ কৰি মচি ল'ব, তাৰপিছত ফটো উঠাই চাব যে ফটোৰ কোৱালিটি কিমান ইম্প্ৰুভ হৈছে। ইয়াৰ পিছৰ দ্বিতীয় যিটো 2 নম্বৰ যিটো টিপ হ'ল সেইটো যে কেমেৰা ফ্ৰেম বা এছপেক্ট ৰেচিঅ' বুলি যাক কোৱা হয়। চাওক, নতুনতে যেতিয়া আমি মোবাইল এটা কিনি লওঁ, এতিয়া আপোনালোকে মোৰ মোবাইলৰ স্ক্ৰীণটো চাওকচোন কেনেকুৱা, ফটোটো একদম স্কোৱায়াৰ হৈ আছে, হয়নে? কিন্তু ইয়াতে মই ছেটিংছত গ'লে এটা বস্তু দেখা পাম, ইয়াতে লিখা আছে কেমেৰা ফ্ৰেম। এইটো যদি মই 9:16 কৰি দিওঁ এতিয়া চাওক দীঘল হৈ গৈছে, হয়নে? গোটেই স্ক্ৰীণটোতে মোৰ ফটো উঠিব। এতিয়া যদি মই ইয়াৰ পৰা ফটো উঠাওঁ চাব গোটেই স্ক্ৰীণটোতে ফটোটো আপোনালোকে দেখা পাব, এনেকুৱা হ'ব। কিন্তু যদিহে মই এতিয়া এইটো এছপেক্ট ৰেচিঅ'টো চেঞ্জ কৰি দিওঁ, এইটো 3:4 কৰি দিওঁ, আৰু এতিয়া চাওক স্কোৱাৰ টাইপ হৈ আহিছে। আৰু এতিয়া ফটো উঠালে কি হ'ব, মোৰ মোবাইলটোত যদিহে 12 মেগাপিক্সেল কেমেৰা আছে 12 মেগাপিক্সেল ফটো উঠিব, কিন্তু ফুল স্ক্ৰীণত যেতিয়া আপোনালোকে উঠাব তেতিয়াহ'লে কি হ'ব, মেগাপিক্সেলটো কমি আহিব আৰু ফটোৰ কোৱালিটিটো বেয়া হ'ব। ইয়াৰ কাৰণে বিভিন্ন ধৰণৰ মোবাইলত বিভিন্ন ধৰণৰ ছেটিংছ থাকে, ইয়াৰ কাৰণে আপুনি ছেটিংছটো চেঞ্জ কৰি ল'ব। চেঞ্জ কৰি ল'বলৈ আপুনি আপোনাৰ কেমেৰাটো অ'পেন কৰিব মোবাইলৰ। কেমেৰাটো অ'পেন কৰাৰ পিছত ইয়াতে 3টা আজ বা য'ত আপোনাৰ মোবাইলৰ ছেটিংছ আছে তাতে গ'লে আপোনালোকে এনেকুৱা কেমেৰা ফ্ৰেম বা কিছুমান মোবাইলত এছপেক্ট ৰেচিঅ' বুলি দেখা পাব, তাতে গৈ আপোনালোকে ছেটিংছত যাই সেইটো চেঞ্জ কৰি ল'ব। আৰু ল'লে দেখা পাব যে আপোনাৰ মোবাইলৰ ফটোৰ কোৱালিটি যথেষ্টখিনি ইম্প্ৰুভ হৈছে। ইয়াৰ পিছৰ যিটো টিপ হ'ল সেইটো হ'ল যে ইমেজ কোৱালিটি। আৰু এটা টিপ, ইমেজ কোৱালিটি কেতিয়াবা ল' হৈ থাকে আমাৰ মোবাইলবিলাকত, যেতিয়া নতুন কিনি অনা হয় ইমেজ কোৱালিটিবিলাক ল' বা মেডিয়ামত থাকে, এইটো হাই কৰি ল'ব লাগে। ইয়াৰ কাৰণে একেটা কাম আপোনাৰ মোবাইলৰ য'ত কেমেৰাৰ য'ত ছেটিংছ আছে, মোবাইলৰ ছেটিংছ নহয় দেই, কেমেৰাৰ ছেটিংছ, এইটো অ'পেন কৰি ল'ব। মই ইয়াতে অ'পেন কৰি লৈছোঁ। লোৱাৰ পিছত আপুনি যদি ইয়াত তলৰ ফালে স্ক্ৰল কৰি আহে ইয়াতে দেখা পাব ইমেজ কোৱালিটি বা পিকচাৰ কোৱালিটি বুলি থাকে, এইটো চাওক পিকচাৰ কোৱালিটি। এইটো ইয়াত ছিলেক্ট কৰাৰ পিছত চাওক এইটো ষ্টেণ্ডাৰ্ড আছে, ল' আছে। নতুন কিনাৰ সময়ত কি থাকে, ইয়াতে ষ্টেণ্ডাৰ্ড থাকে বা লত থাকিব পাৰে, এইটো সদায় হাই কৰি ল'ব। হাই কৰি ল'লে পিকচাৰ কোৱালিটি বা আপোনাৰ মোবাইলৰ ফটোৰ কোৱালিটি, ফটো যথেষ্টখিনি ভাল হ'ব। আন এটি ভুল আমি প্ৰায়ে কৰোঁ আৰু এইটো হ'ল আমাৰ আজিৰ টিপ নম্বৰ 4, যে বিউটি মোড। এইটো ছোৱালীবিলাকে নিশ্চয় গম পায় বা কিছুমান ল'ৰাবিলাকে ইউজ কৰে বিউটি মোড বা AI মোড। এইটো AI মোড যিটো আছে, এইটো ইয়াতে AI বুলি ওলাই থাকে কিছুমান মোবাইলত, এইটো এনেকুৱা বগা হৈ থাকিলে AI অফ থাকিব, AI মোড সদায় অফ কৰি ৰাখিব। নাইবা এইটো যিটো তৰাৰ চিন বা কিছুমান মোবাইলত মুখমণ্ডলৰ চিন থাকে সেইটোত বিউটি মোড থাকে, হা, আপোনালোকে বিউটি মোডটো অফ কৰি ল'বলৈ একেবাৰে নাপাহৰিব। আৰু ছেলফি কেমেৰাবিলাকত থাকে বেছিভাগৰে বিউটি মোড, মই আপোনালোকক দেখুৱাই আছোঁ এইটো যিটো, এইটো চাওক একদম মোৰ এইটো ক্ৰছ হৈ আছে, এইটো তাৰমানে বন্ধ, এইটো আপোনালোকে বন্ধ কৰি ৰাখিব লাগিব। এইটো কিছুমানত এইটো 4, 5, মই এইটো আপোনালোকক প্ৰমাণ কৰি দেখুৱাই আছোঁ দেই, মই ছেলফি মাৰিম এটা, হা, এইটো আপোনালোকৰ এইটো মই বন্ধত মাৰিছোঁ এনেকুৱা, আৰু এইটো ছেলফি যিটো মই ফেচ বিউটিটো অন কৰি দি মাৰি দেখাই আছোঁ এটা, চাওক ফটোৰ কিমান ডিফাৰেঞ্চ হ'ব আপোনালোকে নিজে চাই লওক। এইটো চাওক একদম স্ক্ৰীণটো কেনেকুৱা কৰি দিছে, স্মুথ কৰি দিছে, আৰু যেতিয়া অফ কৰি মাৰিছিলোঁ চাওক স্ক্ৰীণটো কিমান ধুনীয়া, ডিটেইলছটো বেছি আহিব। গতিকে আপোনালোকৰ মোবাইলত যিটো বিউটি মোড আছে সেইটো অফ কৰি ল'ব, বিউটি মোড অফ কৰিলে আপোনাৰ ফটো কোৱালিটি যথেষ্টখিনি ভাল হ'ব। ইয়াৰ পিছৰ আন এটি বস্তু হ'ল HDR, এইটো
বেশিরভাগ মোবাইলৰে কেমেৰা তেনেকৈ ওপৰত ওলাই থাকে এইচ ডি আৰ এইটো এইচ ডি আৰত যেতিয়া আপোনালোকে টাচ কৰিব বা ছেটিংছত গ'লে এইটো অপশ্যন আপোনালোকে দেখা পাব এইচ ডি আৰটো আপোনালোকে পাৰিলে অটো ৰাখিব ঠিক আছে আৰু যেতিয়া আপোনালোকে বেলি ডুবাৰ ফটো ক্লিক কৰিব তেতিয়া আপোনালোকে পাৰিলে এইচ ডি আৰটো অন কৰি ল'ব ইয়াতে অন কৰি ল'ব এনেকুৱা আৰু মোবাইলৰ যিকোনো ছেটিংছ এনেকৈ অন কৰি লোৱাৰ পিছত ইয়াতে কালাৰটো এনেকুৱা সেউজীয়া আহিব বা নীলা ৰঙৰ আহিব ঠিক আছে এইচ ডি আৰটো অন কৰি ল'লে কি হ'ব আপুনি ফটো মৰাৰ সময়ত মোবাইলটো এনেকুৱা লৰচৰ কৰিব নোৱাৰিব পাৰিলে যিমান সম্ভৱ আপোনালোকে মোবাইলটো এনেকৈ স্থিৰ কৰি ৰাখিব বা ট্ৰাইপড থাকিলে ট্ৰাইপডত দি ক্লিক কৰিব তেতিয়া ধুনীয়া ধুনীয়া ফটো হ'ব এতিয়া মই আপোনালোকক আৰু এটি ট্ৰিক্স এইটো স্পেচিয়েল আপোনালোকক এইটো মই বোনাছ দিব বিচাৰিছোঁ বোনাছ তো মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে আপোনালোকে যেতিয়া মোবাইলত ফটো ক্লিক কৰে ধৰক ৰাতি আপোনালোকে জোনবাইৰ ফটোটো ক্লিক কৰিলে এনেকুৱা আহে হয়নে নাই কিন্তু কিছুমান মানুহে আকৌ সেই একেটা জোনবাইৰে ফটো ক্লিক কৰে এনেকুৱা আহে এনেকুৱা চাওকচোন কেনেকৈ বাৰু ইমান ডিফাৰেঞ্চটো আহে এইটো আপোনালোকে কৰিব পাৰিব এটা ছেটিংছ আছে সেইটো এতিয়া মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ আৰু সেই ছেটিংছটোৰ নাম হ'ল প্ৰ মুড বা মেনুৱেল মুড আপোনাৰ মোবাইলৰ ইয়াৰ কাৰণে আপুনি কেমেৰাটো এনেকৈ অ'পেন কৰিব কেমেৰাটো অ'পেন কৰাৰ পিছত ইয়াতে এনেকুৱা যত পৰ্ট্ৰেইট মুড নাইট মুড এনেকুৱা যাব ইয়াত যোৱাৰ পেনোৰামা এইবিলাক গোটেইখিনি থাকে আৰু তাৰ তাতে কাষত চাব মেনুৱেল বা এনেকুৱা পি আৰ অ' প্ৰ বুলি লিখা থাকিব ঠিক আছে আৰু এইটো মুড বিশেষকৈ যেতিয়া পোহৰ কম থাকিব বা ৰাতি আপোনালোকে জোনবাইৰ ফটো এনেকৈ উঠাব পাৰিব জোনবাইৰ ফটো উঠোৱাৰ এইটো বিশেষ ট্ৰিক আছে এইটো ছেটিংছ এতিয়া মই আপোনালোকক দেখুৱাই গৈ আছোঁ তো ইয়াত চাব প্ৰথমতে আপোনালোকে ছেট কৰি ল'ব লাগিব আই এছ অ' এইটো আই এছ অ' আই এছ অ'টো যিমান কম থাকে বেছিভাগ মোবাইলতে এশ থাকে এইটো আপোনালোকে এশ ক্লিক কৰি ল'ব ছেট কৰি ল'ব তাৰপিছত এইটো ই ভি যদি থাকে ই ভিটো মাইনাছ 2.0 কৰি ল'ব তাৰপিছত এইটো হ'ল আচল বস্তু এছ মানে শ্বাটাৰ স্পীড এইটোৱে হ'ল আচল খেলা এইটো যিমান বেছি কৰি দিব এইটো এক ছেকেণ্ড চাৰি ছেকেণ্ড আঠ ছেকেণ্ড সিমান পোহৰ বেছি আহিব কিন্তু জোনবাইৰ ফটো তোলোতে আমাক পোহৰৰ দৰকাৰ নাই গতিকে এইটো যিমান মিনিমাম আছে এইটো কেতিয়াও অটো কৰি নাৰাখিব দেই এইটো অটোৰ ওচৰতে চাওক ওৱান বাই ওৱান থাউজেণ্ড এছ বা ওৱান বাই ওৱান ফিফটি এছ এইটোত আপোনালোকে ক্লিক কৰি ৰাখিব তেতিয়া দেখা পাব ধুনীয়া জোনবাইৰ ফটো উঠিছে আৰু এটা বস্তু ছেট কৰি ল'ব সেইটো হ'ল ফ'কাছ এইটো ফ'কাছ এইটো ওচৰত বা অটো কৰি নাৰাখিব এইটো যিমান মেক্সিমাম আছে বা ইনফিনিটি আছে সেইটো মোৰ ইয়াতে আটাইতকৈ বেছি আছে হাণ্ড্ৰেড গতিকে ইয়াতে মই হাণ্ড্ৰেড ছিলেক্ট কৰি লৈছোঁ আৰু এনেকুৱা কৰিলে আপোনালোকে ধুনীয়া ধুনীয়া ফটো উঠাব পাৰিব সূৰ্যাস্তৰ সময়ৰ বা ৰাতি জোনবাইৰ ফটো উঠাব পাৰিব বন্ধুসকল আশা কৰিছোঁ ভিডিঅ'টোত যিখিনি বস্তু আজি আপোনালোকক দেখুওৱা হৈছে ভাল লাগিছে ভাল লাগিলে লাইক এটা কৰি এপ্ৰিচিয়েট কৰিবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো চাই কেনে পাইছে সেই বিষয়ে কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আৰু এনেধৰণৰ মোবাইলৰ লগত জড়িত বা টেকন'লজিৰ লগত জড়িত ভিডিঅ' চাই থাকিব পাৰিব আপোনালোকে আমাৰ এইটো চেনেলত তাৰ কাৰণে কৰিব লাগিব ৰঙা বাটনটোত ক্লিক কৰি ছাবস্ক্ৰাইব আৰু ওচৰতে যিটো বেল বা ঘণ্টা আছে তাতে ক্লিক কৰি অল কৰি ল'ব লাগিব আৰু হে গাইজ মাই নেম ইজ বংকিম দিছ ইজ দ্য বংকিম চন্দ্ৰ বৰ্মন ইউটিউব চেনেল এণ্ড আই উইল কেচ ইউ ইন দ্য নেক্সট ওৱান